মোৰ মৰমৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই কেঁচা মটৰেৰে কি ধৰণে কচৰি বনাব পাৰি সেই ৰেচিপিটোৱে লৈ আহিছোঁ। আৰু কেঁচা মটৰ দিছোঁ আৰু নহৰু দিছোঁ, আদা দিছোঁ, জলকীয়া দিছোঁ, দি পেলাই এইখিনি মই পানী ব্যৱহাৰ নকৰাকৈ এইখিনি মই গ্ৰাইণ্ড কৰি ল'ম আৰু পাল্চ মুডত কৰিব। এইখিনি পূৰা গ্ৰাইণ্ড হৈ যাব। আৰু এতিয়া মই ফ্ৰাইং পেন এখনত অলপ মিঠাতেল দি দিছোঁ, দি পেলাই এইখিনি মটৰ পেষ্টখিনি মই ইয়াত দি দিছোঁ। দি পেলাই এইখিনি মই ভালকৈ ফ্ৰাই কৰি ল'ম। আৰু গেছটো ইমান মই ফ্লেমটো মই লৈ ৰাখিম, নহ'লে জ্বলি যাব পাৰে। আৰু এই ধৰণে মই খুব ভালকৈ এইখিনি ফ্ৰাই কৰি থাকিম। আৰু এইখিনি কাম কৰোঁতে অলপ সময় লাগিব, কাৰণ এইখিনি পূৰা শুকান হোৱাৰ পৰ্যায়লৈকে আমি ভাজিব লাগিব। ইয়াত মই হালধি দিছোঁ, হালধি পাউডাৰ, জলকীয়া পাউডাৰ আৰু ভজা ধনিয়া আৰু জিৰাৰ পাউডাৰ দিছোঁ আৰু অলপ নিমখ দিছোঁ। দি পেলাই এই ধৰণে মই ভাজি থাকিম আৰু যেতিয়ালৈকে নুশুকায়। যেতিয়া শুকাব তেতিয়া গুটি গুটিৰ নিচিনা হৈ যাব, জৰ্জৰীয়া হ'ব। আৰু এই ধৰণে চাওকচোন অলপ অলপ শুকাব ধৰিছে। আৰু এতিয়া আৰু এটা কথা, তলত লাগি ধৰে, এইখিনি আপোনালোকে অলপ এৰুৱাই দিব। ইয়াত মই অলপ আমচুৰ পাউডাৰ দি দিছোঁ। আমচুৰ পাউডাৰ যদি নাথাকে অলপ নেমু চেপি পেলাই দিব পাৰে, কাৰণ অলপ টেঙা টেঙা ভাৱটো হ'লেও খুব ভাল লাগে খাবলৈ। আৰু মই এইখিনি ভজা বেচন দিছোঁ। বেচনখিনি মই আগতে ভাজি থৈছিলোঁ, সেইখিনি দেখুওৱা নাই বাৰু। বেচনখিনি মই ভাজি পেলাই দি দিছোঁ। বেচনখিনি কেলৈ দিছোঁ, মানে যেতিয়া আমি কচৰিটো বনাম তেতিয়া বহুত দেৰিলৈকে মচমচীয়া হৈ থাকিব। মানে কি হয়, বেচনখিনিয়ে মটৰত যদি অলপো পানী থাকে, বেচনখিনিয়ে টানি ল'ব এইখিনি পানীখিনি। আৰু এই ধৰণে গুটিবোৰ আমি ভাঙি ভাজি থাকিম। আৰু চাওক, এই ধৰণে হ'ব লাগিব। চাওকচোন কিমান জৰ্জৰীয়া হৈছে, কিমান ধুনীয়া হৈছে। এইদৰে বনালে এই কচৰিকেইটা কেতিয়াও কোমল হৈ নাযায়, নহ'লে কচৰিকেইটা একেবাৰে কোমল হৈ যাব বেচন ব্যৱহাৰ নকৰিলে। বেচন ব্যৱহাৰ কৰিব পাৰে, নহ'লে যদি ভুজিয়া থাকে, ভুজিয়া গ্ৰাইণ্ড কৰি পেলাইও ইয়াত ব্যৱহাৰ কৰিব পাৰে। তেতিয়া মানে কি হ'ব, এইখিনিয়ে শুহি ল'ব পানীখিনি। আৰু এই ধৰণে জৰ্জৰীয়া হোৱালৈকে ভালকৈ ভাজি ল'ব। আৰু এতিয়া মোৰ এইখিনি নমাই দিম। নমাই পেলাই এখন প্লেটত কৰি দিম, ট্ৰান্সফাৰ কৰি দিম, নহ'লে ফ্ৰাইং পেনখনত থাকিলে এইখিনি আৰু জ্বলি যাবগৈ। আৰু এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ দি মই এটা চাটনি বনাই লৈছোঁ, কাৰণ কচৰিৰ লগত চাটনি লাগিবই। ধনিয়া পাত লৈছোঁ, কেঁচা জলকীয়া লৈছোঁ, আদা লৈছোঁ, নহৰু লৈছোঁ আৰু ইয়াত অলপ নিমখ দি দিম। আৰু দি পেলাই অলপ গোটা জিৰা কেইটামান দিম। এইখিনিও টেষ্টটো খুব ভাল হয়। আৰু অলপ আমচুৰ পাউডাৰ দিছোঁ আৰু অলপ পানী ব্যৱহাৰ কৰিছোঁ। দি পেলাই এইখিনি চাওক, মোৰ চাটনিখিনিও ৰেডি হৈ গ'ল। এতিয়া চাটনিখিনি মই উলিয়াই থৈ দিছোঁ। আৰু এতিয়া মই বনাম কচৰিৰ কাৰণে। মই একাপ ময়দা লৈছোঁ। আটাৰেও বনাব পাৰে, কিন্তু আটাৰে ইমান টেষ্ট নহয়। আৰু অলপ নিমখ দিছোঁ আৰু আজৱাইন কেইটামান দিছোঁ আৰু অলপ ঘিউ দিছোঁ। আৰু ঘিউ নাথাকিলে কোনো কথা নাই, আপোনালোকে ৰিফাইন তেল দিব। আৰু ইয়াত মই ঘিউ দিছোঁ আৰু ৰিফাইন তেলো দিছোঁ। আৰু এতিয়া মই একেবাৰে তেলখিনি বেছিকৈ দি দিয়া নাই, কাৰণ তেল যদি একেবাৰে বেছিও হৈ যায় তেতিয়াহ'লে আমাৰ ভাল নহ'ব। যেতিয়া মই মিক্স কৰি পেলাই মোৰ লাগিলে অলপ তেলটো কম হৈছে, তেতিয়া মই এইখিনি আৰু অলপ তেল দিছোঁ। আৰু মই দেখুৱাম বাৰু আমাৰ কি ধৰণে হ'ব লাগে। চাওক, মুঠি মৰাৰ পিছত এই ধৰণে প্ৰেছ কৰিলে ভাঙিব লাগে। এই সময়ত মই এই ধৰণে তেল দিম। আৰু মই অলপ গৰম পানী ব্যৱহাৰ কৰিছোঁ, উতলা গৰম নহয়। আমি যি ধৰণে হাত সোমোৱাব পাৰোঁ ইমানখিনি গৰম পানী মই ব্যৱহাৰ কৰিছোঁ। গৰম পানী দিলে একেবাৰে কোমল, মানে মচমচীয়া হৈ থাকে কচৰিকেইটা। আৰু এইখিনি মই অলপ 10 মিনিট ৰেষ্টত থৈ দিম। আৰু চাওক, আমাৰ এইখিনি কিমান ধুনীয়াকৈ পূৰা শুকান হৈ গ'ল। এতিয়া মই 10 মিনিট হোৱাৰ পিছত এইখিনি মই বেছি মঠি নাথাকোঁ। বেছি মঠি থাকিলে আমাৰ এইখিনি মচমচীয়া নহ'ব। মই সেইকাৰণে নমঠোঁ। এই ধৰণে লৈ পেলাই মই এতিয়া হাতেৰে এই ধৰণে এটা বাতি শ্বেপৰ নিচিনা কৰি দিম, যাতে ভিতৰত মই ষ্টাফিংখিনি সুমুৱাম। আৰু খালি মাজত বেছি প্ৰেছ নকৰিব, ছাইডৰখিনিহে প্ৰেছ কৰি পেলাই এই ধৰণে ডাঙৰ কৰি যাব। মাজত বেছি প্ৰেছ নকৰিব, নহ'লে ফটাৰ চান্সটো থাকিব। আৰু মই অলপ সৰু সৰু ছাইজৰে বনাইছোঁ, যিহেতু ঘৰতে খাম, সেইকাৰণে মই সৰু সৰু ছাইজৰ আজি বনাইছোঁ। আৰু ভিতৰত মই ষ্টাফিংখিনি দি দিলোঁ। দি পেলাই চাওকচোন কিমান জৰ্জৰীয়া হৈছে। এই ধৰণে এবাৰ বনাবচোন, কেতিয়াও কোমল নহয়। আপোনালোকে থৈ দিলেও কিন্তু কোমল নহয়, বজাৰৰ দৰে পূৰা মচমচীয়া হয়। বজাৰতকৈও আৰু ভাল হৈছে, কিন্তু মোৰ এইকেইটা মানে কোমল একেবাৰে হোৱা নাই, পূৰা মচমচীয়া হৈ আছে। আৰু চাওক, এই ধৰণে মই কৰি এতিয়া
এই ধৰণে মই হেৰি কৰি পেলাই কি কৰিছোঁ, ওপৰৰ হেৰিটো ভালকৈ ঘূৰাই পেলাই হেৰি কৰিব যাতে অলপো ফাটি নাযায়। অলপো যদি ফাটি যায় তেতিয়াহ'লে ভাজোতে আমাৰ হেৰি ওলাই যাবগৈ, ভিতৰৰ ষ্টাফিংখিনি ওলাই যাবগৈ, তেল সোমাই যাবগৈ। সেইকাৰণে এইখিনি অলপ ভালকৈ পিছত হাতেৰে এই ধৰণে চাৰিওফালে ভালকৈ চেপেটা হোৱাকৈ এই ধৰণে চেপেটা কৰি দিব। মই আৰু এটা দেখাইছোঁ। এই ধৰণে প্ৰথমতে হাতেৰে চেপেটা কৰি ল'ব, তাৰপিছত মিডিল যিটো পইণ্ট আছে তাত বেছি প্ৰেছ নকৰিব, ছাইডতহে প্ৰেছ কৰিব, ছাইডখিনি যাতে পাতল হ'লেও একো নহয়। তাৰপিছত ষ্টাফিংখিনি এই ধৰণে সুমুৱাই দিব। এয়া চাওক, ষ্টাফিংখিনি সুমুৱাই আমি ছাইডটো কিদৰে বন্ধ কৰিব লাগে। এয়া চাওক, এই ধৰণে ছাইডটো বন্ধ কৰিব। এয়া চাওক, এই ধৰণে ছাইডটো পূৰা ভালকৈ বন্ধ কৰিব যাতে অলপো ওলাই নাথাকে, নহ'লে ফাটি যোৱাৰ চান্স থাকিব। আৰু অলপ এই ধৰণে ঘূৰাই দিব, ঘূৰাই আৰু প্ৰেছ কৰি দিব হাতেৰে। এই ধৰণে অলপ বেছিও জোৰে নহয়, অলপ যাতে ভিতৰৰ ষ্টাফিংখিনি চাৰিওফালে যায়, এই ধৰণে প্ৰেছ কৰি দিব। আৰু যেতিয়া ভাজোতে যিফালে আমি ফ'ল্ড কৰিছিলোঁ সেইফাল ওপৰত ৰাখিব। আৰু এতিয়া এই ধৰণে মই হেৰি কৰি ল'ম। আৰু এতিয়া তেলখিনি মই কিমান গৰম হৈছে চাই ল'ম। এয়া চাওক, অলপ অলপ বাবলছ আহিছে। সেই সময়তে ইমানখিনি পৰ্যায়তে তেলটো গৰম হ'ব লাগিব। বেছি তেল গৰম হ'লে এইখিনি নুফুলেও আৰু ওপৰৰ ফালে কালাৰটো আহি যাব, জ্বলিও যাব আৰু ভিতৰটো কেঁচা থাকি যাব। এই দেখিছে নহয় মই কিমানখিনি হেৰিত গৰমত মই ঢালিছোঁ। এইখিনিতে ঢালিব লাগে আৰু লাহে লাহে এইখিনি হ'ব। অলপ মই চামুচেৰে এতিয়া লৰোৱা নাই, মই অলপ কেৰাহীখন অলপ লৰাই দিছোঁ। কেৰাহীখন লৰাই দিলে চাৰিওফালে অলপ হেৰি হৈ যাব। আৰু চাওকচোন, চাৰিওফাল অলপ অলপ ফুলিব ধৰিছে। এতিয়া এয়া চাওক, লাহে লাহে ফুলি আহিছে। যেতিয়া অলপ অলপ ফুলি আহিব তেতিয়া ওপৰলৈ উপঙি যাব। উপঙি যোৱাৰ পিছত তেতিয়া অলপ ফ্লেমটো হাই কৰি দিব। ফ্লেমটো হাই কৰি পেলাই অলপ অলপকৈ এই ধৰণে লুটিয়াই দিব। এই ধৰণে লুটিয়াই দিব, এইখিনি নিজে নিজেই ফুলি যাবগৈ। আৰু বেকিং পাউডাৰ নিদিয়াকৈও চাওকচোন ইমান ধুনীয়াকৈ ফুলি গৈছে আৰু খুব ধুনীয়া হৈছে। এয়া চাওক কিমান ধুনীয়াকৈ ফুলি গৈছে। আপোনালোকে এবাৰ বনাই পেলাই ট্ৰাই কৰিবচোন, কাৰণ ফ্ৰেছ বস্তু দি বনোৱা বহুত টেষ্টি লাগে খাবলৈ। আৰু এয়া চাওক কিমান ধুনীয়াকৈ ফুলিছে। আৰু মই এটা এটাকৈ এই ধৰণে নমাই দিম। আৰু বহুত মচমচীয়া হৈছে, বিশ্বাস কৰক। এবাৰ বনাই চাবচোন, মই যিদৰে বনাইছোঁ এবাৰ বনাই চাব আৰু বহুত দেৰিলৈকে থ'ব পাৰিব। আলহী অহাৰ আগত এই ধৰণে বনাই থ'লেও বহুত দেৰিলৈকে মচমচীয়া থাকিব, একো টেনশ্যন নল'ব। এই ধৰণে এবাৰ বনাই পেলাই চাব। আৰু এয়া চাওক, আঙুলি সোমোৱাতে পূৰা এই ধৰণে ভাঙি গৈছে আৰু ইমান মচমচীয়া হৈছে। এবাৰ বনাই চাবচোন। আৰু ভিতৰৰ পুৰখিনি চাওকচোন কিমান ধুনীয়া হৈছে।